দোস্তো আজি হ'ব সেৱাই ৰেচিপি সৰু ল'ৰা ছোৱালী টিফিনত কি বনাই দিব ৰাতিপুৱা এই ৰেচিপিটো বহুত এটা টেষ্টি ৰেচিপি হয় আৰু ওপৰত মই বুন্দিয়া দি দিছোঁ দেই সেৱাইটো বনাই পেলাই বুন্দিয়া ওপৰত অলপ দি দিছোঁ কিয় টিফিনত খাব সোৱাদ হয় এনেকৈ যেতিয়া আপোনালোকে সেৱাইটো বনাই দিয়ে আৰু কেনেকৈ বনাওঁ আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাবচোন আৰু এইফালে চাওক মই কেৰাহী এটা বহাই দিলোঁ প্ৰথমতে একদম হালকা ৰিফাইন তেল মই এড কৰি দিছোঁ তাৰপিছত সেৱাই পেকেটটো মই খুলি পেলাই কেৰাহীত মই এড কৰি দিম আৰু সেৱাইটো যেতিয়ালৈকে লাল নহ'ব তেতিয়ালৈকে ইয়াক ফ্ৰাই কৰিব লাগে কম যদি লাল হয় তেতিয়াহ'লে খাবলৈ ইমান সোৱাদ নহ'ব একদম ধুনীয়াকৈ লাল কৰিব লাগে যেনেকৈ চুজি ফ্ৰাই কৰা হয় ন চুজি যেনেকৈ ভাজে তেনেধৰণে লাল কৰিব লাগিব আৰু মোৰ ল'ৰাটোৱে খাই খুব ভাল পায় তাক সেৱাই লাগে বেছিকৈ আৰু মোক সদায় ফোন কৰিব দেউতা মোলৈ সেৱাই লৈ আহিবা দেই এনেকৈ ক'ব মানে সেৱাইটো অকণমান বুন্দিয়া দি দিলে খুব সোৱাদ পায় খাবলৈ আৰু ধুনীয়াকৈ কালাৰ আহি গৈছে চাওক মই ইয়াত অলপ চেনি দি দিছোঁ আৰু চেনি দিয়াৰ পিছত অকণমান টাইম ইয়াক ফ্ৰাই কৰিব লাগে ধুনীয়াকৈ চেনিখিনি যেতিয়া মিক্স হৈ যাব তেতিয়া ইয়াত ধুনীয়াকৈ গাখীৰ দি দিব পাৰি আৰু মোক ধুনীয়াকৈ এটা কালাৰ আহি গৈছে দেখিছেনে ৰেড কালাৰ এটা হৈ গৈছে আৰু ৰেড কালাৰ হোৱাৰ পিছত জানিব যে হৈ গৈছে তেতিয়া ইয়াত ধুনীয়াকৈ গৰম কৰি থোৱা গাখীৰখিনি ধুনীয়াকৈ ইয়াত মিক্স কৰি দিব পাৰিব আৰু এইফালে চাওক মই গাখীৰ আৰু গাখীৰ দিয়াৰ পিছত এতিয়া অকণমান টাইম 2-3 মিনিট ধুনীয়াকৈ 2 মিনিট 3 মিনিট যেতিয়া আহি যাব খাব পাৰিব সময় নালাগে নহ'লে গেলগেলীয়া হৈ যাব তো সেই গতিকে উতলালে বেয়া হৈ যায় খাবলৈ একদম অকণমান টাইম উতলাৰ পিছত অকণমান হাতে চুই পেলাই চাব হৈছে নাই আৰু এইফালে চাওক মোৰ হৈ গৈছে আৰু এতিয়া ধুনীয়াকৈ খাব পাৰিব আৰু সেৱাই ৰেচিপিটো কেনেকুৱা হৈছে কমেণ্টত জনাব নাপাহৰিব এনেধৰণে ৰেচিপি পাবলৈ সদায় চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু এতিয়া মই কি কৰিম ধুনীয়াকৈ টিফিনত উলিয়াই দিম টিফিনত উলিয়াই পেলাই মই ধুনীয়াকৈ তাক স্কুললৈ দি পঠিয়াই দিম কাৰণ আজিকালি 3:30 বজাত ছুটি দিয়ে বহুত দেৰিকৈ ছুটি দিয়ে তাৰ ভোক লাগি যায় সেই গতিকে এতিয়া মানে অলপ পেট ভৰা আইটেম বনাই তাক দিছোঁ মই আৰু এইফালে চাওক মই ধুনীয়াকৈ টিফিনত দি দিলোঁ আৰু টিফিন বাতিত যে প্লাষ্টিকৰ নিদিব দেই মইতো ষ্টিলৰ টিফিন বাতি হয় 400-500 টকা খৰচা হ'ব কিন্তু ভাল টিফিনত দিব আৰু চাওক মই ওপৰত ধুনীয়াকৈ বুন্দিয়া দি দিলোঁ আৰু সি খাবলৈ খুব সোৱাদ পাব এই ৰেচিপিটো জানেনে এনেধৰণে একদম ৰাতিপুৱা নাস্তা ৰেচিপি আপোনালোকে বনাই দিব এনেধৰণে নাস্তা ৰেচিপি বনাই পেলাই খাব পাৰিব আৰু স্কুলত টিফিনত দিব পাৰিব আৰু এই চাওক মই বটলত ধুনীয়াকৈ পানী ভৰাই দিছোঁ আৰু ৰেচিপিটো কেনেকুৱা পাইছোঁ কমেণ্টত জনাব নাপাহৰিব দেই এনেধৰণে ৰেচিপি সদায় মই আপোনালোকৰ মাজলৈ দি থাকিম অকণমান আপোনালোকৰ মৰম আৰু আশীৰ্বাদ লাগে যাতে মই আগবাঢ়ি যাব পাৰোঁ চ' আজিলৈ ইমানতে সামৰণি মাৰিছোঁ জয় আই অসম